offroading bhai. তেল সেল ভয় ললো পুরা একদম পুরা 600 টাকা 610 টাকা ভালো এক্সট্রা প্রিমিয়াম তো 5 লিটার কিমানে পালোগে বেশি না পালবে যেহেতু আপনাদের জানে পেট্রোলের দাম উপায় নাই আর ভাইটি দুটা কারণে রুখি আছো সেটি অলমোস্ট চাহি পাওয়াতে অকমান থেকে দেরি হব ওলাইছে মানটা কি সেক্সি লাগছে বেশ হাও মো সেকেন্ড বিশখন আহি আছে বহুত জলদি আহি আছে আপনার কি কম মানে বহুত সোনকালে অতি সোনকালে আপনার মোর সেকেন্ড বিস্ট আহিব বহুত জলদি আপনাদের চাই থাকব অতি সোনকালে সাপোর্ট করব যাতে মানে মোর নিজের সবচেয়ে ড্রিম বাইক যাতে মানে লোব পড়ো যাতে অকান যাতে মম দেখাবো নেক্সট ডে যাতে মানে বাইক লোব পড়ো তো একু না ভিডিওটি চাই থাকুক আগর লোক পাই আছো তো এটাও কুয়ালি মারি আছে দেখিছে আপনার মানে আজি ওয়েদারটা মানে বড় ধুনিয়া ওয়েদার কইছে কোথাও আজি মানে এবার রোডও দিয়ে নাই রাইডত সানডে ইটু সানডে রাইডত যাওয়ার পুরা কারা রোড দিয়ে আসলে কিন্তু আজি রোড নাই দিয়া আজি মানে ওয়েদারটা বহুত ধুলিয়া ওয়েদার দিছে দেখিছে আজি মজা লাগিব আপনার চাব চাই নাও ভিডিওটা আর আওয়াজ চক রিসিপ্টার মেইন কামাল হয়েছে এইটাই আর গোটে পয়সাখিনি সেইটাতে সোমাই আছে বাইকখন ডাউন শিপ চক সাই বাবা মন্দির
আমি ডিমো পাই গলোই দেখিছে আৰু এতিয়া আমি ইয়াতে খাই লওঁ কিবা এটা চাহ টাহ বাকী ভাইটি দুটা আহি আছে আৰু মই ডিবিগিল আৰু ইনষ্টল কৰিব লাগিব মানে যিহেতু বহুত লাউড দিছে চাই লওঁ তেতিয়ালৈকে খোৱালৈকে যদি দোকান খোল খাই যায় তেন্তে লগাই লওঁ ডিবিগিল আৰু নহ'লে মই আনত লগাই লওঁ মই চ' এতিয়া আমি ডিমত আহি কিনে চাহ খাইছোঁ এই লাল চাহ আৰু এয়া পুৰি এইটো খাই আছে আৰু ভাইটি দুটামান আহি আছে চ' এইটো লগ পাম চ' ফোন কৰিলোঁ মই আহি আছোঁ বুলি কৈছে খাই লওঁ তাৰপৰা আকৌ লগ পাই আছোঁ বয়া বয়া একবাৰ মৰাণত ৰখিমগৈ দেই ৰাজাদাক ফোন কৰি আছোঁ ৰাতিপুৱাৰ পৰা ফোনে নুঠালে শুই আছোঁ বেলিলি এই নহয় ডিবি গিলাৰ লগাই লওঁ বুলি ভাবিছোঁ কিন্তু ফ্লাইবাৰ এটা বনাব মন কৰিছিলে কিন্তু দেখিছে আমি এতিয়া এফ্ৰিলি সোমাই দিম একদম পুৰা চালিয়া লাষ্ট বগীবিল ব্ৰিজ পাই গ'লোঁ চক তাত তহঁতক কেলৈ ৰখালে কেলৈ ৰখালে কাক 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 কেলৈ আমি বগী ব্ৰিজ পাই গলোঁ দেখিছে বগী ব্ৰিজৰ ওপৰত আছো সেইটো দেখিছে সিহঁতক এই আকৌ চেক পইণ্টটো ৰখাইছিলে চ' সেইকাৰণে আমি ধেমাজিত লগাই ল'ম ডিবি গিলাৰটো কি কি নহওক চব লওক এতিয়া আকৌ টেনচন নাই চ' ডিবি গিলাৰটো লগাই লওঁ মানে বেছি আৱাজ দি আছে চ' সেইটো কাৰণে ডিবি গিলাৰটো লগাই লৈছোঁ এই ডিবি গিলাৰটো লগাই দিব পাৰিব নি চাইলেঞ্চাৰ ডিবি গিলাৰটো লৈ আহিছোঁ মানে এল এন কিটিটো লৈ লগাই দিব লাগে এল এন কি নাই এল এন কিটো নহ'ব চ' এতিয়া দেখিছে এতিয়া ডিবি গিলাৰটো মই লগাই ল'লোঁ এতিয়া চাউণ্ডটো মানে ইমান নাই এতিয়া ভাল লাগিছে মানে অথনি মানে কি হ'ল কাণত ধুই গৈছে মানে মানে ডিবি গিলাৰ খুলি কিনে লং ৰাইড কৰিব নোৱাৰি মানে আৰু ওচৰতে যোৱাকেইটাও মানে প্ৰব্লেম হৈ যায় চ' সেইটো কাৰণে ডিবি গিলাৰটো লগাই ল'লোঁ আৰু যিহেতু অহা সময়ত মানে চেকিং টেকিং পাৰ হৈ যাব পাৰোঁ মানে সেইটো কাৰণে মানে ৰিস্ক নলওঁ মানে চ' সেইটো কাৰণে ব'লক আৰু ইয়াৰ পৰা 25 কিলোমিটাৰ আছে চ' গৈ থাকোঁ আগত লগ পাই আছোঁ আজি মজা ৰাইড অৱশ্যে চানডে ৰাইড আজি বেষ্ট ৰাইড চ' গাইজ দেখিছে এট লাষ্ট মানে পাইছোঁহি আৰু এইখন দেখিছে পাহাৰ চাহাৰ ওলাই আছে এতিয়া বেছি সময়টো নাই আৰু ভাল লাগিছে আজি আৰু দেখিছে মোৰ অলমষ্ট 10,000 কিলোমিটাৰ চলি গ'ল দেখিছে ৰাইড চাইডে সোমাই যাব লাগিব এতিয়া তাত একো নাপায় নি চ' গাইজ আমি ডিমলে মানে পিকনিক স্পটটো যোনটো পিকনিক স্পটত আমি গৈ আছোঁ আৰু যিটো ৰাস্তা দেখিছে পুৰা বেয়া ৰাস্তা একদম পুৰা অফ ৰোডিং ভাই চ' গাইজ ভিউ চক কি মজা লাগিছে বহুত দিনৰ পৰা ভাবি আছিলোঁ ইয়ালৈ আহিম বুলি মানে যোৱা বছৰে ভাবিছিলোঁ ডিমৌ ধেমাজি আহিম বুলি কিন্তু বাকীকেইটা আহিলে কিন্তু মই আহিব পৰা নাছিলোঁ য'ত ত'ত যোৱাৰ কাৰণে চ' এট লাষ্ট টাইম মিলিলে চানডে ৰাইড বুলি ধেমাজিলৈ আহি যাওঁ নে কি কওক ৰাইজ ফুল অফ ৰোডিং হৈ গৈছে
আমি এডলাস পালোই ডিমো ধেমাজি পিকনিক স্পটটো সো ইয়াতে পিকনিক স্পট পুরা মানে ইয়াতে সব খায় মানে আর ইয়াতে আপনাদের একটা বস্তু দেখাম সো সব ব্যাকসাইডে পুরা পাহাড় আছে দেখিছে মজা লাগিছে আর আমি এটা গৈ আছো এটা নদীর জায়গা এটা যত আমি বহি কিনে ধুনিয়াকে একদম বেশি ঠান্ডা ঠান্ডা লৈ আহিছো স্পেড টু স্পেড লৈ আহিছো স্টিং স্টিং লৈ আহিছো তো ধুনীয়া খাম এনার্জি দিন লৈ আহিছো পুরা খাই মেলি তাতে অলপ চিল কৰিম আপোনালোক দেখাইছো সো ভিডিওটো সব ভাল পাব আর আগলে লগ পাই আছো সো আমি এটা এফিলিটি পাব লাগিব আর মজা লাগি গেল ভিডিও কৰিলা সেইটো মজা এক্সপিৰিয়েঞ্চ হৈ গ'ল চ' আমি ইয়াতে বহি লওঁ ধুনীয়াকৈ চালি ভিডিঅ' চাই থাকক চ' আমি পাই গ'লো এটলাছ দেখিছে মজা লাগিছে নে মজা জেগা একদম পুৰা একদম চবফালে পাহাৰ দেখিছে মজা লাগিছে আমাৰ হেলমেটকেইটা মানে তাত আছে চ' কোনোবা আহিলে আমি পাথৰ দলিয়াম আমাৰ এনেকৈ দৈ দলিয়াই দিম দেখিছে এতিয়া এই ৰাস্তাটোত আমি উঠিব লাগিব একদম ফুল অফ ৰোডিং ৰাস্তা পৰি যাব পাৰোঁ ঠিক নাই এতিয়া ই গৈ আছে দেখিছে একদম পুৰা তাৰ বাইক পৰা স্পীড কৰি গৈছে একদম পুৰা চকা এতিয়া এতিয়া মই কেনেকৈ উঠিম তাকে ভাবি আছো চাওঁ কি হয় আৰু ইয়াৰখনো যাব এতিয়া চ' চাই থাকক যাব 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 মোক সুধিবি এইবোৰ ৰাস্তাত চলোৱা কেলে আপোনালোকে কেনেকৈ আনিলোঁ মানে ইয়াৰ বাইকখন অলপ গ্ৰিপটো চকা গ্ৰিপটো অলপ হেৰি আছে মানে বাজাজৰ গ্ৰিপটো ইমানো খাছ দিয়া নাই মই ইয়াৰ বাইকখন দেখিয়ে গম পাইছোঁ যি কি নহওক বাইকখন ভাল হয় কিন্তু চকা গ্ৰিপটো মই আজি গম পাই গৈছোঁ চ' গাইজ আমি ওলালোঁ ইয়াৰপৰা এতিয়া গৈ আছোঁ ঘৰলৈ আৰু অভিয়াছলি বহুত টাইম হৈ গ'ল মানে অলমষ্ট আপোনাৰ 3 বাজিবই হ'ল আৰু চ' সেইকাৰণে গৈ পিনে বগীবিল ব্ৰিজখন পাৰ হৈ কিনে আমি ভাতটো খাই ল'ম খাই কিনে তাৰপৰা ডাইৰেক্ট বৰলিতে ৰখিম ৰাজা ৰখি ধৰিব চ' ভিডিঅ'টো চাই লওঁ ভাল লাগিব আজি মজা লাগিব একদম ফুল পাৱাৰ ভিডিঅ' আজি ফুল পাৱাৰ চাই লওক ভিডিঅ'টো এনজয় কৰক ৰাইডটো এনজয় কৰক আকৌ লগ পাই আছোঁ চ' আমি মা হোটেলত সোমালোঁ এজাষ্ট একদম কেনেকুৱা লাগিলে আজি বগীবিল প্ৰথমবাৰ দেখিছো আমি এতিয়া সোমালো ইয়াত খাই লওঁ তাৰপৰা আপোনালোকে দেখিলে ভাত দিছোঁ আৰু গাহৰি মাংস দিছোঁ চ' খাওঁ আৰু ইয়াৰ খাই মেলি ধুনীয়াকৈ যাওঁ আৰু ৰাজা আহি কিনে বৰলিতে ৰখি থাকিব চ' তাৰ কাৰণে অকণমান টাইম ৱেইট কৰিব লাগিব নহ'লে সি আহি পাই ৰখি থাকিব চাগে আমাৰ কাৰণে চ' ভিডিঅ'টো চাওক চ' এট লাষ্ট ৰখি ৰখি পালোগৈ ভাতটো এয়া গাহৰি চ' খাই লওঁ I go
তো দেখিছে রাজা কলক এটলাস লগ পাই গেল রাজা বাইক আহি গেল কি পছন্দ পাইছ কি পছন্দ মাৰি ল ফটো মাৰি দিছো দে দি দে ভালে বঢ়িয়া বঢ়িয়া সো ভিডিওটো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো টিপি দিব সো আজিলৈকে ভিডিওটো ইমানতে আছিলে আৰু আজি ৰাইডটো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব আৰু পাৰিলে শ্বেয়াৰ কৰিব সো ভিডিওটো আজিলৈকে ইমানতে থাকিলে সো টিল দেন বি ছেফ ৰাইড ছেফ এণ্ড বাই বাই